নমস্কাৰ বন্ধুসকল, আসাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ ফালে। অহা বুধবাৰৰ পৰা ৰাজ্যৰ 7খন জিলাক বাদ দি আনসমূহ জিলাত শিথিল হ'ব কৰোনাৰ বিধি। অৰ্থাৎ অসমৰ 7খন জিলাত সান্ধ্য আইন বলবৎ হ'ব অহা বুধবাৰৰ পৰা। আৰু কোন 7খন জিলাত এই সান্ধ্য আইন বলবৎ হ'ব মই আপোনালোকক এইটো ভিডিঅ'টোৰ জৰিয়তে সবিশেষ জনাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' যদি আপোনালোকে সকলোতকৈ আগত পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰোঁ। আপোনালোকে সকলোতকৈ আগত পাই থাকিব। ৰাজ্যৰ শেহতীয়া কৰোনা পৰিস্থিতিৰ সন্দৰ্ভত শনিবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল সম্বোধন কৰি কয় যে অহা বুধবাৰৰ পৰা ৰাজ্যৰ 7খন জিলাক বাদ দি আনসমূহ জিলাত শিথিল হ'ব কৰোনাৰ বিধি। বিয়লি 3 বজালৈকে খুলিব পাৰিব দোকান পোহাৰ। বিয়লি 4 বজাৰ পৰা আৰম্ভ হ'ব সান্ধ্য আইন। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে উল্লেখ কৰে যে কৰোনাৰ কেছ 100ৰ অধিক থাকিলে সেই জিলাত কোনো ধৰণৰ নিষেধাজ্ঞা নাথাকিব। ইফালে গুৱাহাটী মহানগৰীত 250 কেছ প্ৰতিদিনে ধৰা পৰিলে নিষেধাজ্ঞা আৰোপ কৰা হ'ব। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় 7জন জিলাত কৰোনাৰ পৰিস্থিতি উদ্বেগজনক। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে উজনি অসম আৰু মধ্য অসমৰ 7 জিলাত বৰ্তমান কৰোনাৰ পৰিস্থিতি উদ্বেগজনক। উজনি আৰু উত্তৰ অসমৰ শোণিতপুৰ, লখিমপুৰ, যোৰহাট, গোলাঘাট, ডিব্ৰুগড়, বিশ্বনাথৰ কৰোনাৰ পৰিস্থিতি উদ্বেগজনক। সেইদৰে নগাঁও আৰু মৰিগাঁও জিলাৰো পৰিস্থিতিক লৈ ৰাজ্য চৰকাৰ চিন্তিত বুলি জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। গতিকে এইকেইখন জিলা সম্পূৰ্ণ কণ্টেইনমেণ্ট জন হিচাপে থাকিব। আৰক্ষীকো কঠোৰ হ'বলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনায়। আনহাতে জিলাকেইখনত কৰোনাৰ সংক্ৰমণ বৃদ্ধিৰ অন্যতম কাৰণ চুলাই মদৰ ঘাটি বুলি নিশ্চিত কৰিছে প্ৰশাসনে। গতিকে এসপ্তাহৰ ভিতৰত সকলো চুলাই মদৰ ঘাটি উচ্ছেদ কৰিবলৈ নিৰ্দেশ দিছে ৰাজ্য চৰকাৰে। শনিবাৰে সংবাদমেলত এই কথাও জনায় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে নিশ্চয় জানিব পাৰিলে যে অসমৰ কোনকেইখন জিলাত সান্ধ্য আইন বলবৎ হ'ব অহা বুধবাৰৰ পৰা। তো ভিডিঅ'টো ইমানে আছিল। যদি ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰি দিব, আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যন ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।